নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, আজি আমি ক'ম যে সপোনত এই সাতটা বস্তু দেখিলেই জানিব যে খুব শীঘ্ৰেই আপুনি বহু টকা পইচা, সম্পদ, গাড়ীৰ মালিক হ'বলৈ গৈ আছে। সপোনে কেতিয়াবা আমাৰ আগত ভৱিষ্যতৰ প্ৰতিচ্ছবি দাঙি ধৰে। ইয়াত এনে সাতটা সপোনৰ কথা উল্লেখ কৰিব গৈ আছোঁ, যি সপোন আপুনি যদি দেখে তেন্তে জানিব যে আপুনি প্ৰচুৰ অৰ্থৰ মালিক হ'বলৈ গৈ আছে। গতিকে ইয়াৰ বিষয়ে বিস্তাৰিত জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। আৰু লগতে আপুনি যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি দিব। কোনোৱে যদি শস্য সপোনত দেখি থাকে, সপোনত যদি দেখে যে শস্য চপোৱাৰ পাছত আপোনাৰ ওচৰত বহু শস্য থাকি গৈছে, তেতিয়া জানিব যে বহু কষ্টৰ পাছত আপুনি প্ৰচুৰ অৰ্থৰ মালিক হ'বলৈ গৈ আছে। সপোনত যদি মাংস টুকুৰা দেখে, যদি সপোনত কাঁহীত ৰন্ধা মাংস দেখি থাকে, তাৰ অৰ্থ যে আপুনি এতিয়া যিমান টকাৰ মালিক তাৰ দুগুণ বা তিনিগুণ টকা আপোনাৰ হ'ব। কিন্তু যদি কেঁচা মাংসৰ সপোন দেখে তেন্তে তাৰ ফল হ'ব অশুভ আৰু বিপৰীত। সপোনত যদি বহু মুদ্ৰা, কইন বা নতুন টকাৰ বান্দিল দেখে তেন্তে আপুনি বহু সৌভাগ্যৱান। এই সপোনে আশাব্যঞ্জক অৱস্থাৰ কথা ঘোষণা কৰে। শীঘ্ৰেই আপুনি প্ৰচুৰ ধনৰ মালিক হ'বলৈ গৈ আছে। কেৱল অৰ্থই নহয়, ঘৰ, গাড়ী, মাটি, বিলাসিতা সামগ্ৰীৰ মালিক হ'বলৈ গৈ আছে। সপোনত আঠ সংখ্যা দেখা, সপোনত আঠ সংখ্যা দেখাৰ অৰ্থ হ'ল নিকট ভৱিষ্যতত ইমান টকাৰ মালিক হোৱা, যিটো কেতিয়াও ভবাই নাছিল। অধিকাংশ ক্ষেত্ৰতে কোনোৱে যদি এই সপোন দেখি থাকে আৰু ইয়াৰ পাছত অৰ্থৰ মালিক হয়, তেওঁৰ কিন্তু আগৰ জীৱন খুব অৰ্থকষ্টৰ মাজেৰে পাৰ হয়। কোনোৱে যদি সোণ বা সোণৰ গহনাৰ সপোন দেখে, সপোনত সোণ দেখা সকলো সময়তে শুভ। এই স্বপ্নৰ অৰ্থ হ'ল বৰ্তমান অৱস্থাতকৈ আৰু ভাল অৱস্থালৈ উন্নতি, ব্যৱসায়ত অতি নিকট ভৱিষ্যতত বহু পৰিমাণৰ অৰ্থ তেওঁৰ হাতলৈ আহিব, বা অন্য পথেৰে হাতলৈ আহিব প্ৰচুৰ অৰ্থ বা সম্পদ। ইয়াৰোপৰি সপোনত যদি কোনোৱে দেখে যে তেওঁ কোনোবাই সোণৰ বনোৱা বস্তু উপহাৰ দিছে, ইয়াৰ অৰ্থ অচিৰেই তেওঁৰ পদোন্নতি হ'ব। সপোনত যদি কোনোৱে দেখে যে তেওঁ গাখীৰৰ সাগৰত সাঁতুৰি আছে বা এনে ঠাইলৈ গৈছে য'ত চাৰিওফালে গাখীৰ, মৌ আছে, এনে সপোনৰ ফল সকলো সময়তে শুভ। যিয়ে এনে সপোন দেখে তেওঁ সকলো সময়তে অধিক অৰ্থৰ স্বচ্ছলতাৰ মাজেৰে দিন যাপন কৰে। তেওঁ চাকৰি বা ব্যৱসায় যিয়ে নকৰক খুব সহজেই অৰ্থপ্ৰাপ্তি কৰে। সপোনত চিকাৰী ঈগলক দেখা, এই সপোনৰ অৰ্থ হ'ল কঠোৰ পৰিশ্ৰমৰ অন্তত সাফল্য প্ৰাপ্তি। অনেক কষ্ট কৰি কোনো ব্যৱসায়ত সফল হৈ মুনাফা লাভ কৰা এই স্বপ্নৰ ফল। বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।